হেল্ল' ৱেলকাম টু মাই চেনেল। আৰু এতিয়া মই আছোঁ মামাৰ ঘৰত, আৰু মোৰ লগত আছে ভণ্টি, হাই। আৰু এইখিনি আমলখি, ইয়াতে খানা হৈছে আৰু এইখিনি আমি প্ৰথমে খাই ল'ম। আৰু আহি মামী অলপ ষ্টাইল কৰি দিলোঁ ঘৰতে, এনেই খাজুৰি বেনুডাল গাঁঠি দিলোঁ। আৰু আৰু এইডাল হৈ গ'ল মোৰ গুঠি। কেনেকুৱা লাগিছে আপোনালোকে জনাবচোন কমেণ্টত। আৰু আবেলি অলপ এনেই ওলাই আহিলোঁ আৰু ফুৰিবৰ কাৰণে। আৰু এইখিনিতে অলপ দেৰিৰ কাৰণে ৰ'লোঁ আমি, আৰু ইয়াতে দুখনমান এনেই ফটো উঠিলোঁ। আৰু ফটো চটো উঠা হৈ গ'ল, তাৰপিছত আমি অলপ ম'ম' খালোঁ দোকানত গৈ খাই লৈ আকৌ আহি গ'লোঁ ঘৰত। আৰু নেক্সট দিন আমি মাহীৰ ঘৰত চলচলি যাব ওলালোঁ। এতিয়া ৰেডি হ'লোঁ যাবলৈ, আৰু আপোনালোকক দেখাই থাকিম বলক। আমি এতিয়া আহি আছোঁ মাহী ঘৰ পাম, আৰু অলপ টাইম আছে এতিয়াও, তো আপোনালোকে চাই থাকক। আমি আহি আহি এতিয়া বৰ্তমান পাইছোঁ বৰহমপুৰ, আৰু ইয়াৰ পৰা আকৌ আমি যাব লাগিব। হাই নিদি, পাই গ'লোহি আহি। আমি আজি আহি গ'লোঁ চলচলিৰ পৰা ফুৰি, আপোনালোকক বাকীখিনি নেদেখালোঁ আৰু। এতিয়া মানে আমি আহিছোঁ অকণমান, এতিয়া সোমাই যাওঁ আৰু এফালে দিয়া আহিছোঁ যেতিয়া। আৰু আমি আহি পাই গ'লোঁ পানী খাটি আকৌ, আৰু দুটামান বজাৰ কৰিবলৈ আছিলে, বজাৰকেইটা কৰিলোঁ, আকৌ ইটো সিটো কিবা অলপ খালোঁ আৰু খাই আহি গ'লোঁ। আৰু এইটো সন্ধিয়াৰ বেলি মাৰ যোৱাৰ দৃশ্য, ইমান ধুনীয়া লাগিছে চাওক বেলিটো। আৰু ৰাতি আমি বিৰিয়ানী বনালোঁ খাবৰ কাৰণে। আৰু আজি মোৰ মামা ঘৰত লাষ্ট দিন, আজি মামা ঘৰৰ পৰা যাম আৰু মা দাদিম যাম। আৰু মামা ঘৰৰ পৰা ওলাই দিলোঁ, আহি ফাইনেলি আমি ঘৰ পালোহি, আৰু মোৰ লগত ভণ্টিও আহিছে। আৰু যদি ভিডিঅ'টো চাই ভাল পালে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।